বহু সময়ত বহু ধৰণে আমাৰ স্কুলবিলাকৰ প্ৰাদেশিকীকৰণ কৰা হৈছে এতিয়া প্ৰাদেশিকীকৰণ যিবিলাক বিদ্যালয় কৰা হ'ল সেই বিদ্যালয়সমূহ কোনো ধৰণৰ এটা বিজ্ঞানসন্মত অধ্যয়ন কৰি ইয়াত বিদ্যালয় লাগে নালাগে এনেকুৱা কথাবিলাক চাই মেলি পেলাই চৰকাৰে খোলা বিদ্যালয় নহয় সেইবিলাক ৰাইজে খোলা বিদ্যালয় এতিয়া এই বিদ্যালয়ত কৰ্মৰত শিক্ষকসকল বা হেৰিসকলৰ কৰ্মচাৰীসকলৰ পদ প্ৰাদেশিকীকৰণ কৰা হ'ল বিদ্যালয় প্ৰাদেশিকীকৰণ হোৱা নাই প্ৰাদেশিকীকৰণ হৈছে পদসমূহ এতিয়া বিদ্যালয়খন কি হ'ব এতিয়া বিদ্যালয়খন এমালগেমেশ্যন হ'বই লাগিব কোনোবা বিদ্যা অইন আন বিদ্যালয়ৰ লগত একত্ৰীকৰণ হ'ব লাগিব আৰু সেই একত্ৰীকৰণৰ ব্যৱস্থা চৰকাৰে কৰিছে মই সকলোকে অনুৰোধ জনাম যে সকলোৱে প্ৰক্ৰিয়াটোৰ লগত জড়িত হওক আমি বহু সময়ত ছিংগুল টিচাৰৰ কথা কওঁ কিন্তু ছিংগুল ষ্টুডেণ্ট স্কুলৰ কথাটো আমি নকওঁ গতিকে ছিংগুল ষ্টুডেণ্ট বা জিৰ' ষ্টুডেণ্ট স্কুল আছে এই স্কুলবিলাক আমি কি কৰিম লেছ দেন 10 এনৰোলমেণ্ট থকা বিদ্যালয় আছে সেইখিনি বিদ্যালয় আমি কি কৰিম গতিকে তাত আমি শিক্ষা ক্ষেত্ৰ আঁচনিৰ দ্বাৰা একত্ৰীকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সময়মতে ইতিমধ্যে সময়সূচী ঘোষণা কৰা হৈছে সময়মতে পৰীক্ষা অনুষ্ঠিত হ'ব ছাত্ৰ ছাত্ৰীসকলক পৰীক্ষাৰ্থীসকলক তেওঁলোকে দুটা ড'জ ভেকচিন এতিয়াও যদি কোনোবাই ল'বলৈ বাকী আছে সময় আছে এতিয়াও গতিকে ভেকচিনখিনি লৈ সম্পূৰ্ণ কৰিবলৈ অনুৰোধ জনাইছোঁ বহু বিদ্যালয় আছে সেই বিদ্যালয়বিলাকত আৰু এতিয়া ছাত্ৰ ছাত্ৰী নাই বহু বিদ্যালয় আছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম বহু বিদ্যালয় আছে কেম্পাছ একেটাই কিন্তু তাতে নাম বেলেগ বেলেগ হৈ 3খন স্কুল চলি আছে এতিয়া আমি নতুন শিক্ষানীতিৰ অধীনত বিদ্যালয় শিক্ষা বুলি আমি যিহেতু তাক পুনৰ নামকৰণ কৰিছোঁ সঞ্চালকালয়টো আমি প্ৰাথমিক আৰু মাধ্যমিক সঞ্চালকালয় দুটা কৰিছোঁ 3টাৰ ঠাইত এতেকে এই বিদ্যালয়সমূহ য'ত ছাত্ৰ ছাত্ৰী নাই বা কম ছাত্ৰ ছাত্ৰী আছে ওচৰৰ বিদ্যালয়খনৰ লগত তাক একত্ৰীকৰণ কৰা হৈছে এতিয়া একত্ৰীকৰণ কৰাৰ কাৰণে কোনোবা এখন বিদ্যালয় নিশ্চিতভাৱে বন্ধ হৈ যাব কিন্তু অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ মানে চলি থকা বিদ্যালয় কোনো আমি বন্ধ কৰা নাই গতিকে আৰু এই একত্ৰীকৰণ প্ৰক্ৰিয়াটোৰ জৰিয়তে আমাৰ যি বিদ্যালয়সমূহৰ ব্যৱস্থাপনা আমাৰ যি শিক্ষকৰ ব্যৱস্থাপনা এই প্ৰক্ৰিয়াটো আমাৰ সুচল হ'ব এতিয়া একেটা কেম্পাছৰ ভিতৰত বা ওচৰা ওচৰিকৈ এখন এল পি আছে এখন এম ই আছে এল পি স্কুলখনত 2জন শিক্ষক আছে এম ই স্কুলখনত 3জন শিক্ষক আছে কিন্তু একত্ৰীকৰণৰ ফলস্বৰূপে 2খন এল পি এম ই 2খনক আমি এখন স্কুল কৰিছোঁ এখন স্কুল কৰাৰ লগে লগে সেই স্কুলখনত শিক্ষকৰ সংখ্যা 5 হৈ গ'ল গতিকে 5জন এজন অনুপস্থিত থাকিলেও 4জন শিক্ষককে খুব ভাল তেওঁলোকে শিক্ষা দান কৰিব পাৰিব এই কথাবিলাকলৈ চাই আমাৰ শিক্ষা ক্ষেত্ৰ আঁচনিৰ অধীনত একত্ৰীকৰণ হৈছে একত্ৰীকৰণে আমাৰ বিদ্যালয়ৰ সংখ্যা হ্ৰাস কৰিব কিন্তু বিদ্যালয়ৰ গুণগত মানদণ্ড উন্নীত কৰিব